হেল্ল' এভৰিওৱান, নমস্কাৰ, আসসালামু আলাইকুম। সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আহক, আজি মই ক'লৈ গৈ আছোঁ তাকে দেখাওঁ। ভাবিলোঁ আজি ৰাতিপুৱাৰ ভাগৰতে ভিডিঅ'টো আৰম্ভ কৰোঁ। চাই থাকিব দিনটোলৈ ভিডিঅ'টো ক'ত কি কৰোঁ, কেনেকৈ কি কি কৰোঁ। আৰু আপোনালোকে ভাবিছে চাগে ইয়াত ক'ত গৈ আছে খোজকাঢ়ি গাড়ী। ছ' চিন্তা নকৰিব, মই কৈ আছোঁ, আমি গৈ আছোঁ মানে মৰ্ণিং ৱাক কৰিবৰ কাৰণে। এইটো হৈছে আপোনাৰ ৰাতিপুৱাৰ ভাগত, ৰাতিপুৱা 4:30 বজাৰ হয়। ছ' আপোনালোকে চাওক আমি কেনেকৈ খোজকাঢ়িব গৈছোঁ, কিমান দূৰ গৈছোঁ আৰু কেনেকুৱা লাগে খোজকাঢ়ি। খোজকাঢ়িব গৈছোঁ, খোজকাঢ়ি ভাল লাগিছে। গৰমো লাগিছে অলপ, ভালো লাগিছে। কোনে কোনে মানে খোজকাঢ়ি ভাল পায় জনাবচোন কমেণ্ট কৰি কেনে। মই কিন্তু খোজকাঢ়ি ভাল পাওঁ, আৰু খোজকাঢ়িলে মানে আপোনাৰ বহুত মানে ভাল আৰু স্বাস্থ্যৰ কাৰণে ভাল। আপোনাৰ হেল্থি হয়, ৱেল মানে ৱেট লছৰ কাৰণেও ভাল, হেল্থিৰ কাৰণেও ভাল, দেহৰ মানে দেহৰ কাৰণেও বহুত বহুত ভাল। আৰু আহক, মই খোজকাঢ়ি কাঢ়ি গৈ আছোঁ, আপোনালোককো দেখাওঁ অলপ। ভাল লাগিছে, আজি চাবচোন খোজকাঢ়ি আহি খাব লাগিছে। এয়া হৈছে কেনেকুৱা লাগিছে, ইমান। আৰু আমাৰ মেয়ে খোজকঢ়া মানুহ এজনী দেই, আমি অলপ চলত ভিডিঅ'বিলাক চাই থাকিব সদায়। মোৰ নাম ৰূপচনা চন্দনা হয়, আৰু এজনী বা ভিডিঅ' নাই, এজনী আৰু ভাল লাগিলে, চাই থাকিলে ভাল লাগিব, আমাৰো ভাল লাগিব, উৎসাহ বাঢ়িব। গতিকে সকলোৱে চাই থাকিব, নতুন নতুন ভিডিঅ' সদায় দি থাকিম। আৰু আৰু আমি খোজকাঢ়ি কাঢ়ি মানে আমাৰ ঘৰলৈ আমি ৰাওনা হৈ আছোঁ। এইফালে ইয়াতে আমি আগতে কিমান খেলপথাৰ হয়, এখন খেলপথাৰত বহুত মানে খেলবিলাক হয়, ধুনীয়া লাগে। তাৰ লগতে আপোনাৰ ইয়াতে থিয়েটাৰো হয় ফিল্ডখনত। আৰু ইফালে ইয়াতে আমি আগতে আহিছোঁ আমাৰ চাব চৰলৈ যোৱা ৰাস্তা, আৰু কোনোবাই যদি আহি পোৱা নাই এইটো ৰাস্তাত গতিকে আহি যাব। ধুনীয়া ঠাই, কলেজ এখন আছে, পঢ়িব পাৰিব, ভাল লাগে। আৰু এই এখন আমাৰ ভণ্টি এজনী আহে, ৰং তুলি গাঁৱৰে আৰ্ট স্কুল খুলিছে হয়, গতিকে আৰ্ট স্কুল আপোনালোকে ইয়াৰ কণ্টেক্ট মানে কি নাম্বাৰ কণ্টেক্ট নাম্বাৰ লাগিলে দি দিম। হৈ গৈছে, আৰু চাওক আমি খোজকাঢ়ি কাঢ়ি কেনেকুৱা হৈ গৈছোঁ। একদম মানে অৱস্থা বেয়া হৈ গৈছে খোজকাঢ়ি কাঢ়ি। গৰমত খোজকাঢ়িলে কিমান ভাল, চাওক ইমান ধুনীয়া লাগিছে ৰাতিপুৱাৰ ভাগত, মনটো ভাল লাগি গৈছে। ভাগৰ লাগিছে যদিও মনটো বহুত ভাল লাগিছে ৰাতিপুৱা খোজকাঢ়ি। ইমান চাওকচোন ঘৰটো কিমান ধুনীয়া লাগিছে, কালাৰটো, আৰু চাৰিওফালে কেৱল সেউজীয়া, মানুহৰ মানে কি ধান পথাৰ, ইমান ধুনীয়া হৈছে খেতিবিলাক, চাওকচোন সেউজীয়া হৈ আছে, বহুত বহুত ভাল লাগিছে। আমাৰ মনটো বহুত ভাল লাগিছে, আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন। আৰু সেউজীয়া ভাগটো দেখি কেনে কেনে লাগে এবাৰ জনাবচোন আপোনালোকক, মোৰ ভাল লাগিছে, সেইকাৰণে ময়ো ভাবিলোঁ অলপ দেখাই দিওঁ। আৰু তাকে মই অকল দেখাই দিছোঁ। আৰু এইগৰাকীয়ে মানে হাতত চেণ্ডেল লৈ গৈছে খোজকাঢ়িব মানে গৈছে। আৰু ডিউটিৰ পৰা এনেকৈ আহি গ'লোঁ, খোজকাঢ়ি আহি বাকীখিনি দেখুৱাব নোৱাৰিলোঁ, ডিউটিলৈ বুলি আহিলোঁ। আহি লৈ ইয়াতে দিনটো কাম চাম কৰিলোঁ, কৰি কেনে কি কৰিম। মইতো আজি আছে টিচাৰ্ছ ডে, গতিকে মই টিচাৰ্ছ ডে বুলি পেলাই গিফ্ট কেইটামানকে পেকিং কৰিলোঁ। ছ' টিচাৰ্ছ ডে বুলিলেতো ভালেই লাগে ন, সকলো শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে কিমান মানে এটা সুখৰ দিন হয় আজিৰ দিনটো। ছ' মোৰ চেনেলটো ভাল লাগিলে এটা ছাবস্ক্ৰাইব কৰি দিব,
আৰু মই ইয়াতে পেকিং কৰি আছো শিক্ষক দিৱসৰ কাৰণে সকলো শিক্ষকক মোৰ ফালৰ পৰা হেপি টিচাৰ্ছ ডে টু অল মাই ৰেচপেক্টেড টিচাৰ আৰু চব মই কেনেকৈ পেকিং কৰি আছো আৰু মোৰ চেনেলটো যদি ভাল লাগে এটা লাইক কৰি দিব লগতে এটা ছাবস্ক্ৰাইবো কৰিবলৈ নাপাহৰিব আৰু মোৰ ভিডিঅ'বোৰ চাই থাকিব দেই আপোনালোকে আৰু মই মানে কি মোৰ পেকিং মই পেকিং কৰি এটা পাইছিলোঁ কাৰণ যদি পেকিং কৰিব লাগে তেন্তে লাগিছে মই কৰি দিম আৰু মই কেনে সকলো শিক্ষকলৈ শিক্ষকক মই ভাল পাওঁ এইবিলাক এনেকৈ ক'লে থাকক ভালে থাকক যাতে আৰু এনেকৈ মানে শিক্ষকতা কৰি থাকিব পাৰে তেওঁলোককো অশেষ মানে দোৱা থাকিলে আৰু এয়া মই লাহে লাহে বিক্ৰী কৰিছোঁ বিক্ৰী হৈছে আৰু প্ৰায়খিনিয়ে হৈছে এনেকৈ মানে কোনে কোনে ভাল পায় জনাবচোন কেকবোৰ পেকিং কৰি মই কিন্তু বহুতেই ভাল পাওঁ দেই মই পেকিং কৰিব ভালো পাওঁ কৰিব বেছি কম বেছি মানে ভাল লাগে কিবা এটা ভাল লাগে অলপ পেকিং কৰিলে কিবা এটা ভাল লাগে আৰু মনটো আৰু যোনে যোনে মোৰ ভিডিঅ'বোৰ চোৱা নাই সকলোৱে যেন মোৰ ভিডিঅ'বোৰ চাই থাকে আৰু মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি দিয়ে ভাল লাগিলে এটা লাইক কৰিব আৰু কমেণ্ট কৰিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ ভিডিঅ'বোৰ কোনে কোনে চোৱা নাই সকলোৱে চাব দেই আৰু যিবিলাকে চাইছে তেওঁলোকক বহুত ধন্যবাদ আগুৱাই লৈ যায় আৰু এনেকৈ যেন মৰম আশীৰ্বাদ দি কিনে মোক আগুৱাই লৈ যায় কামনা কৰিলোঁ লাগিছে আৰু যে আপোনালোকে চাব সকলোৱে মোৰ ভিডিঅ'বোৰ এনেকৈ আৰু ভাল ভাল ভিডিঅ' মই ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেল ইমান চেষ্টা কৰোঁ ভাল ভাল মানে ভিডিঅ' দিবলৈ মানে ট্ৰাই কৰিম হৈছে আৰু মানে চাই থাকিব মোৰ চেনেলটো য'ত ছাবস্ক্ৰাইব কৰি দিব মোৰ ভিডিঅ'বোৰ চাব কৰি আছোঁ আৰু বুকিং কৰি কৰি ভাল হৈ গৈছোঁ পেকিং হৈছে আৰু ট্ৰাই কৰি বিক্ৰী কৰিছোঁ আৰু মোক মানে সহায় কৰি দিছে ভাইটি এটাই হ'লে হৈ গৈছে আৰু এতিয়া মই কাটিছিলোঁ নে তেনেকৈ কাটি দিছিলোঁ মোক সহায় কৰি দিছে এনেকৈ কাটি পেকিং হোৱাৰ পিছত আৰু লাইকেইটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এয়া এটা কথা সুধি আছিলে আৰু মই কৈ আছিলোঁ আপোনালোকে দোৱা কৰিব যে মই এনেকৈ আৰু ভাল ভাল ভিডিঅ' বনাই থাকিব পাৰোঁ আপোনালোকৰ দোৱা আশীৰ্বাদৰহে মই মানে আগুৱাই যাব পাৰিম গতিকে সকলোৱে যেন দোৱা কৰে দোৱা কৰিলে মই এনেকৈ আগুৱাই গৈ ভাল লাগিম আৰু আপোনালোকে মানে ভিডিঅ'বোৰ চাবলৈ একেবাৰে নাপাহৰিব আপোনালোকে ভিডিঅ'বোৰ চালে মই আৰু যিসকলে মোৰ ভিডিঅ'বোৰ চোৱা নাই সেইসকলে যাতে মোৰ ভিডিঅ'টো চাই দেই মানে ইয়াতে হৈছে আৰু প্ৰায়খিনি বিক্ৰী হৈ গৈছে এতিয়া হোৱাৰ পিছত আৰু মানে বহুত গৰম ন ফেন চলি আছে তথাপিতো মানে ফেনৰ বতাহতো মানে ইমান গৰম হৈছে একদম ফেনৰ বতাহতো মানে থাকিব নোৱাৰি ইমান যে গৰম মাৰিছে কাৰ কাৰ কৰে কিমান গৰম মাৰিছে জনাবচোন আৰু এই মোৰ ভাইটিয়ে মানে এনেকৈ মোক সহায় কৰি দিছে ভাল লাগিছে সহায় কৰি দিয়াৰ কাৰণে সেই মোৰ ভাইটিয়ে মানে কি ভাইটিজনে মোক বহুতখিনি সহায় কৰি দিছে ভাল লাগিছে এনেকৈ সহায় কৰি দিয়াৰ কাৰণে বহুত বহুত ভাল লাগিছে আৰু চাওক পেকিং কৰি হোৱাৰ পিছত আৰু ক'লে যাওঁ কি কৰোঁ চাব আৰু চিধা চিধি মানে মই এতিয়া পেকিং কৰি আছোঁ পেকিং কৰি হৈ গৈছে পেকিং হৈছে আৰু প্ৰায় পেকিং কৰি হৈ গৈছে তাৰপিছত মই এতিয়া মই পেকিং কৰা সকলো দেখাই দিলোঁ আপোনালোকক আৰু আছিলোঁ এইবোৰ মানে শিক্ষকসকলক মোৰ ফালৰ পৰা হৈ গৈছে তাৰে কেইটামান ফটো শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ মাজত জ্ঞাপন কৰিছোঁ মোৰ ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ অল মাই পাৰিব আৰু পেকিং কৰি পেকিং কৰা হৈ টাউনলৈ মানে কেইটামান শ্বেয়াৰ কৰিলোঁ নতুন মাজেৰে আহিছে বজাৰ কলকাতা বুলি জনাইছে বজাৰ কলকাতা বুলি চাব লাগিব।